অনুরক্তি লিখক কমল হীরা পাঠ মঞ্জু হীরা তোমাক যিদিনা প্রথম দেখিছিল অবশ্যই কিহৰ জাগি উঠিছিল বুকুখন কঁপি উঠিছিল স্নেহাপদ চাউলিৰে চাইছিলা তুমি ময়ো চাও নাচাওকৈ তোমালৈ চাইছিলো যেতিয়া চকুত চকু পৰিছিল মিচিকি হাঁহি মাৰি মোক বলিয়া কৰিছিলা আৰু বজ্ৰপাত পৰিছিল মোৰ বুকুত কি যে ভাল লাগিছিল ওচৰলৈ যাম বুলি ভাবিও মই যাব পৰা নাছিলো কিয় জানো দুভৰি মাথো থমকিহে ৰয় চিৰিংকৈ মাৰিছিল বুকুখন প্ৰশ্নমালাই চিঞৰিছিল নিজক সুধো এয়াই নেকি অনুৰক্তি